ভকত রোধী আমি এই ওঙ্কার দুষ্ট দমন আৰু সন্তজনক পালনৰ বাবে যুগে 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 হৈছো অৱতাৰ আজি এক মহান কৰ্তব্য পালনৰ হেতু এইবোৰ আৰু কৰিছো ধাৰণ অভিমানী অত্যাচাৰী ৰীতিৰ নন্দন কিবা হেতু ধৰিত্ৰীক তই দিছ ইমান কষ্ট তুমি চিন্তা নকৰিবা বসুমতী বসুৰূপী হিৰণাক্ষক বধ কৰি তোমাক কৰিম উদ্ধাৰ কিন্তু কিবা দৰে বধ কৰিম আজিহে হিৰণাক্ষক মোৰে পাশবি শক্তি জাগ্ৰত কৰি বধ কৰিম আজি সেই দৈত্য দুৰাচাৰ জাগি উঠ মোৰে পাশবি শক্তি বৰা বৰা দিতিৰ নন্দনক আহ্বান কৰিছ তই যুদ্ধৰ বাবে দাদা সামান্য বৰাহৰ লগত যুদ্ধ কৰি তোৰ নাম আৰ্জিব নিবিচাৰেই হিৰণাক্ষই আজি সন্তে প্ৰাণদান দিছে তোক হিৰণাক্ষ বীৰে এই মূৰ্খ বীৰে জগতত কেতিয়াও নিদিয়ে নিজকে বীৰ বুলি আছে যদি তোৰ দুবাহু শক্তি প্ৰহাৰ কৰ মূৰ্খ প্ৰহাৰ কৰ এই ক্ষুদ্ৰ শকতিকে লৈ জগতত নিজকে বীৰ বুলি দিছ পৰিচয় নালাগে মোক পৰৰাষ্ট্ৰ ল মূৰ্খ ল তোৰ অনিচ্ছা দূৰ কৰে হিৰণাক্ষ বীৰে যুদ্ধ দে
জোৱা জোৱা হে ভক্ত প্ৰাণধন এক কল্পৰ তোমাক দিৰ মুক্তি দীপ যজ্ঞ বৰা হস ৰূপে ভৈলা তুমি দিলায়ে তৰং ৰে উধাৰিলা দেৱৰেখি দিব্য যজ্ঞ বৰাশ্বৰ ততালিকা বিৰধা হৈ ধৰিত্ৰী তুমি কৰিলা উদ্ধাৰ সভক্তিৰে তোমাক জনাইছো প্ৰণিপাত দেৱৰেখি তোমাৰ এই মনোবাঞ্ছা পূৰণৰ হেতু দুষ্ট কৰিলো তুমি এবে জয় দেৱৰেখি নিষ্কাৰ্য অগ্ৰসৰ ভাল প্ৰভাৱ আমিও যাওঁ বৈকুণ্ঠ ধামে দীপ রূপে